নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আজি মই আপোনালোকক দেখুৱাম 35 চাইজ ব্লাউজ কেনেকৈ কাটিব লাগে। একেবাৰে প্ৰথমৰ পৰা শেষলৈকে সহজ পদ্ধতিৰে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। যদিহে আপোনালোকে শিকিবলৈ বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব। এতিয়া আহক পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ। প্ৰথমতে আমি কাপোৰখন দুভাগ কৰি ল'ম। আমাৰ যিটো চাইজ হয় 35 চাইজ ব্লাউজ, আমাৰ চাৰিভাগ কৰিলে হ'ব 8.75 ইঞ্চ। আৰু তাৰে লগত আপুনি চিলাইৰ কাৰণে 1 ইঞ্চ ডেৰ ইঞ্চ 2 ইঞ্চ আপুনি যিমান দি সিমান দিব পাৰে। মই ইয়াতে 2 ইঞ্চ দি পেলাই বহলটো কৰি লৈছোঁ 10.75 ইঞ্চ। তাৰপিছত আমি এতিয়া দীঘল ল'ব লাগিব। দীঘল আমি ল'ম 13.5 ইঞ্চ, আৰু 13.5ৰ লগত আমি 1 ইঞ্চ যোগ দিম। টোটেল হ'ব আমাৰ 14.5 ইঞ্চ। ওপৰৰ পিনে 1/2 ইঞ্চ আৰু তলৰ পিনে 1/2 ইঞ্চ দিলে আমাৰ ব্লাউজটো হৈ যাব। যদিহে আপোনালোকে দীঘল দিবলৈ বিচাৰে তেতিয়াহ'লে দিব পাৰে। আমি দীঘলটো লৈ ল'লোঁ। তাৰপিছত আমি এতিয়া ল'ব লাগিব কান্ধখন। কান্ধ আমি ল'ম 5.5 ইঞ্চ, কান্ধ আমি ল'ম 5.5 ইঞ্চ, আৰু আৰ্মহোলো আমি 5.5 ল'ম। দুয়োটা আমি 5.5 ল'ম, যিহেতু আমাৰ এইটো 35 চাইজ ব্লাউজ হয়, সেয়েহে আমি 5.5 ল'লে হৈ যাব। তাৰপিছত ইয়াতে ওপৰৰ পৰা এইটো চিনলৈকে আৰু এইফালৰ পৰা ইয়ালৈকে এটা বক্স বনাই ল'ম। এয়া আমাৰ বক্সটো হৈ গ'ল। আৰু এতিয়া আমি বুকুখনৰ জোখটো ল'ব লাগিব। বুকুৰ জোখটো আমি ল'ম 8.75 ইঞ্চ, যিহেতু 35 চাইজ ব্লাউজ, আৰু 2 ইঞ্চ আমি চিলাৰ কাৰণে ল'ম। হৈ গ'ল। এতিয়া আমাৰ যিমান হৈছে তাৰে পৰা আপুনি 1 ইঞ্চ কমাই দিব লাগিব, তেতিয়াহ'লে আপোনাৰ হ'ব 9.75 ইঞ্চ। আৰু ওপৰৰ পৰা তললৈকে আপুনি আঁচ মাৰি দিব লাগিব। এইখিনি আপোনাৰ জোখৰ হৈ গ'ল। এতিয়া আমি ল'ব লাগিব এই কোণটো। এই কোণটো ল'ব লাগিলে আপুনি 1 ইঞ্চত চিন দিব। তাৰপিছত ইয়াৰে পৰা ইয়ালৈকে ৰাউণ্ডটো এনেকৈ আনিব। আনি পেলাই কিন্তু এই চিনটোৰ পৰা অকণমান 1/2 ইঞ্চমান বা 1/2 ইঞ্চতকৈ কম আপুনি যিমান পাৰে ভিতৰলৈকে সোমোৱাই দিব। এয়া আপোনাৰ হৈ গ'ল। তাৰপিছত আপুনি ল'ব লাগিব গলটো। গলটো আমাৰ বহলটো ল'ম 2 ইঞ্চ। বলটো আমি 2 ইঞ্চ এইকাৰণেই লৈছোঁ, আমি ইয়াতে ৰছী ব্যৱহাৰ নকৰোঁ। যদিহে আমি ৰছী ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে আমি 8 ইঞ্চ দিব লাগিব। আৰু ইয়াৰে গল ডাউনটো আমি দিছোঁ 9.5 ইঞ্চ বা 3 ইঞ্চ, আপুনি যিমান দিয়ে, মই 9.5 দিলোঁ। তাৰপিছত এইফালৰ পৰা ইয়ালৈকে 3 ইঞ্চত দিলোঁ। এতিয়া 3 ইঞ্চৰ পৰা 2 ইঞ্চলৈকে আঁচ বনাই দিলোঁ এনেকৈ। আৰু এতিয়া ৰাউণ্ডকৈ এটা চিম্পল গল আমি কাটি দিলোঁ, হৈ গ'ল। এতিয়া আপুনি কাটি দিলে হৈ গ'ল। আৰু এটা কথা, যদিহে আপোনাৰ কাণখন নামি আহে তেতিয়াহ'লে এইফালে 0.1 মান এনেকৈ কাটি দিব। এতিয়া আমি কাটি লওঁ। আমাৰ পিঠিখন হৈ গ'ল। তাৰপিছত আমি এতিয়া ফ্ৰণ্ট চাইডৰটো কাটিব লাগিব। ফ্ৰণ্ট পাৰ্টটো কাটিবলৈ আপুনি এইখিনি ব্যৱহাৰ কৰিব পাৰে। তাৰ কাৰণে আপুনি 2 ইঞ্চ বেছিকৈ ল'ব লাগিব। ল'লে হ'ল। এতিয়া পিঠিখন আকৌ এবাৰ পাৰি দিব লাগিব। তাৰপিছত চিনে চিনে আঁচকেইডাল টানি দিব লাগিব এনেকৈ। এতিয়া বেক চাইডটো থৈ দিলোঁ। তাৰপিছত ইয়াতে চিধাই আঁচ এডাল টানি দিম, যাতে আমাৰ চিনি পাবলৈ সুবিধা হয়। আৰু এইখানে আমি 1.5 ইঞ্চ বেছিকৈ ল'ব লাগিব। এইটো চিনৰ পৰা আমি চিলাৰ কাৰণে 1.5 ইঞ্চ বেছিকৈ লৈ ল'ম আৰু আঁচ টানি দিম। তাৰপিছত এতিয়া গল ডাউনটো আমি ল'ম 7 ইঞ্চ। আমি গল ডাউনটো ল'ম 7 ইঞ্চ। আপুনি যদিহে বেছি কাটা বিচাৰে তেতিয়াহ'লে আপুনি বেছিকৈ দিব পাৰে। ইয়াৰে পৰা ইয়ালৈকে আমি সমানকৈ আঁচ টানিলোঁ আৰু ইয়াৰে পৰা ইয়ালৈকে সমানকৈ আঁচ টানি দিলোঁ। তাৰপিছত আপুনি
আকৌ ডাউনটো লব এবাৰ কাটৰিটো দিবৰ কাৰণে কাটৰি জুম দিবৰ কাৰণে আপুনি 5.5ত সিনাতা দিব 5.5ৰ পৰা তললৈকে আকৌ 5.5 দিব তেতিয়াহলে আপোনাৰ হ'ব 11 ইঞ্চ তাৰপিছত এইটো সাইডো আপুনি 11 ইঞ্চত সিন দিব আৰু সিঠাই আস্তানি দিব তাৰপিছত এতিয়া আকৌ এইফালৰ পৰা আপুনি 8 ইঞ্চত সিন এটা দিব তাৰপিছত এইটো সাইডৰ পৰা আপুনি 5 পইণ্টত সিন এটা দি এনেকৈ কলৰ ৰাউণ্ডটো আপুনি আনি এনেকৈ মিলাই দিব ওপৰৰ ৰাউণ্ডটো আপোনাৰ হৈ গ'ল এইখিনি মোৰ বেয়া হৈ গৈছিলে ঠিক আছে আপোনাৰ ৰাউণ্ডটো হৈ গ'ল 35ক আপুনি 10ৰে হৰণ কৰিব 10ৰে হৰণ কৰিলে হ'ব আপোনাৰ 3.5 আপুনি দুবাৰ ল'ব আৰু চিলাৰ কাৰণে আপুনি 1 ইঞ্চ যোগ দিব টোটেল হ'ব আপোনাৰ 8 ইঞ্চ 8 ইঞ্চক আপুনি আকৌ দুভাগ কৰিব দুভাগ কৰিলেও হ'ব 4 ইঞ্চ এতিয়া এইফালৰ পৰা আপুনি 1 ইঞ্চত চিন দিব আৰু এইটো চাইডেও আপুনি 1 ইঞ্চত চিন দিব তাৰপিছত এই তিনিটা পইণ্ট আপুনি মিলাই দিব যিমান সময় দিছে এইফালে সিমান উলিয়াই দিব তাৰপিছত 5 পইণ্টৰ পৰা আপুনি এনেকৈ জোখক আপোনাৰ জোখটো 2.75 হৈছে এতিয়া 2.75টো ইয়াৰে লগত আপুনি মিলাই দিব হৈ গ'ল আৰু এতিয়া কাটৰিটোৰ ওপৰৰ পাৰ্টটোৰ মাত্ৰ এইডাল আছে বাকী আছে এইটো আজডাল টনাৰ লগে লগে আপোনাৰ কাটৰিটো সম্পূৰ্ণ হৈ গ'ল এইফালে অকণমান উলিয়াই দিব পাৰে তাতে আপোনাৰ পাৰ্টটো অকণমান ডাঙৰ হয় বা চিলাওঁতে আপোনাৰ সুবিধা হয় সেয়েহে এতিয়া ওপৰৰ পাৰ্টটো হৈ গ'ল তলৰ পাৰ্টটো কৰিবৰ কাৰণে আপুনি 4 পইণ্টত চিন দিয়ক আৰু এইটো চাইডে আপুনি 4 পইণ্টত চিন দিয়ক তাৰপিছত আস্তানি দিয়ক আৰু এইফালে বক্সটো আপুনি বনাই দিয়ক হৈ গ'ল তাৰপিছত এইফালে আপুনি 1/2 ইঞ্চত চিন দিব লাগিব এইখিনি মই ৰাউণ্ডটো এনেকৈ বনাই দিছোঁ যাতে মোৰ এইখিনি কাটিবলৈ সুবিধা হয় তাৰপিছত 1/2 ইঞ্চত এইফালে চিন দিলে আৰু এইফালে আপুনি 1 ইঞ্চতে চিন দিব লাগিব তাৰপিছত আকৌ 3টা পইণ্ট আপুনি মিলাই দিব লাগিব এইফালৰ 8 পইণ্ট আৰু এইফালে 1/2 ইঞ্চৰ লগত তাৰপিছত তলৰ পিনে আপুনি 0.75ত এটা চিন দিয়ক তাৰপিছত এনেকৈ ৰাউণ্ড কৰি আনি আপোনাৰ তলৰ কাটৰিটো সম্পূৰ্ণ কৰি লওক এনেকৈ আপুনি সম্পূৰ্ণ কৰি লওক তাৰপিছত এতিয়া আমাৰ থাকিলে কাষৰ পাৰ্টটোৰ তলৰ অংশখিনি আমি সম্পূৰ্ণ কৰিব লাগিব তাৰে কাৰণে আপুনি এইখিনি মিলাই লওক কিমান আছে আপোনাৰ 3.5 ইঞ্চ 3.5 ইঞ্চক আপুনি দুভাগ কৰক দুভাগ কৰিলে হ'ব ইমানমান তাৰপিছত আপুনি 1 ইঞ্চ আকৌ ওপৰত এটা চিন দিয়ক দি পেলাই আপুনি আজডাল এনেকৈ বেঁকাকৈ মাৰি দিয়ক আপুনি চিলাকৈ মাৰিব নালাগে বেঁকাকৈ মাৰিলে আপোনাৰ হৈ যাব এতিয়া গোটেইকেইটা পাৰ্ট কমপ্লিট হৈ গ'ল বেল পাৰ্ট আছে আমাৰ এইখিনি কাটি লওঁ তাৰপিছত বেল পাৰ্ট কাটি আছোঁ এতিয়া আপুনি কাটিব লাগিব বেলপাত বেলপাত কাটিবলৈ আপুনি কাপোৰটো দুভাগ কৰি লৈ পেলাই কাটিলে হ'ল ইয়াতে চাই লওঁ আমাৰ হয়নে নহয় যদি নহয় আমি ইয়াতে নহ'ব ইয়াতে আমি বেলপাত কাটি লওঁ এইফালে কাপোৰখিনি ৰ'ব ৰ'দলৈ যিহেতু ইয়াতে কাপোৰটো দুভাগ কৰি লওঁ কাপোৰটো
অংশটো দুভাগ কৰি লম তাৰপিছত পিঠিখন আমি মাৰি লম ইয়াৰে সমানত পাইলো তাৰপিছত আস্তানি দিলো তাৰপিছত এইফালে আমি লম 5.5 এইফালে আমি লম 4.5 আৰু এইফালে আমি লম 5. এটা তিনিটা পইণ্ট আপুনি মিলাই দিব লাগিব হৈ গ'ল আপোনাৰ বেলপা তেতিয়া আপুনি ভাটি দিয়ক এতিয়া আপুনি এইখিনিতে হাত কাটিব লাগিব হাত কাটিবলৈ আপুনি কাপোৰটো চাৰি পাঁচ কৰি ল'ব লাগিব এনেকৈ চাৰি পাঁচ কৰি ল'ব তাৰপিছত হাত দীঘল আমাক লাগিব 9 ইঞ্চ আৰু চিলাৰ কাৰণে আমি 1 ইঞ্চ জোখ দিব লাগিব তেতিয়া আমাৰ হ'ব 10 ইঞ্চ তাৰপিছত আমি এতিয়া পিঠিখন ল'ব লাগিব পিঠিখনত আমি টুটেলটো আমি জুখিব পাৰোঁ মই দেখুৱা ধৰণে আপোনালোকক ইয়াতে অকণমান ভাজ লাগি আছে কাৰণে অকণমান অসুবিধা হৈছে ঠিক আছে ইয়াৰে পৰা ইয়ালৈকে এনেকৈ জুখিম ডাইৰেক্ট জুখিব পাৰে কিমান আছে 9.5 ডাইৰেক্ট আপুনি 9.5 ল'ব পাৰে এতিয়া আমি দীঘলটো প্ৰথমে ল'লোঁ 10 ইঞ্চ 10 ইঞ্চ লৈ পেলাই এটা বক্স বনাই ল'ম তাৰপিছত এইটো চাইডে আমি ডাউনটো দিম হাতখনৰ ডাউনটো কেনেকৈ ল'ব লাগিব মই কৈ দিছোঁ আমাৰ যিহেতু এইটো 10 ইঞ্চ দীঘল ব্লাউজ হয় গতিকে 10 ইঞ্চ হাফ কৰিলে হ'ব আপোনাৰ 5 ইঞ্চ 5 ইঞ্চ ল'ব এইটো চাইডে মই 5 ইঞ্চত চিন দিলোঁ তাৰপিছত আপুনি এইফালে এনেকৈ জুখি ল'ব কিমান আছে 9.5 ইঞ্চ 9.5ত আপুনি চিন দিব তাৰপিছত ইয়াৰে পৰা ইয়ালৈকে ৰাস্তাত টানি দিয়ক এইটো 9.5 দেখিছে ইয়াৰে পৰা ইয়ালৈকে আমি 9.5 চিন দিছোঁ আৰু যিটো তলৰ মূৰণি হয় সেইটো হ'ব আপোনাৰ 4.5 ইঞ্চ আৰু 4.5ৰ লগত আপুনি 2 ইঞ্চ চিলাৰ কাৰণে দিব তেতিয়াহ'লে আপোনাৰ হ'ব 6.5 ইঞ্চ এতিয়া ইয়াৰে পৰা ইয়ালৈকে ৰাস্তাত টানিলোঁ আৰু এইটো চাইডৰ পৰা ইয়ালৈকে আমি আস্তাল টানিলোঁ আৰু এইফালে আপুনি এটা 8 ইঞ্চত চিন দিব এইখিনি 8 ইঞ্চ তাৰপিছত এইফালে আপুনি আকৌ 2 ইঞ্চত এটা চিন দিব দি পেলাই ধুনীয়াকৈ হাতৰ শ্বেপটো লৈ আহিব এনেকৈ হৈ গ'ল আপোনাৰ হাতখন এতিয়া আপুনি কাটি দিব ইয়াতে কিন্তু সন্মুখৰ ফালে আপুনি 1/2 ইঞ্চ বেছিকৈ কাটিব লাগিব তাৰ কাৰণে হাতটো আকৌ আপুনি এনেকৈ সমানকৈ ল'ব লৈ পেলাই সন্মুখৰ ফালে 1/2 ইঞ্চ কাটি দিব লাগিব তাৰপিছত চিনি পাবৰ কাৰণে আপুনি সন্মুখৰ ফালে চিনটো দি দিয়ক ইয়াৰ আপোনাৰ গোটেইকেইটা পাৰ্ট কাটি কমপ্লিট হৈ গ'ল এয়া হাতখন তাৰপিছত এয়া মোৰ পুঠিখন এয়া বেলপাত এয়া পাতৰিটো এয়া তলৰ পাৰ্টটো আৰু এয়া হ'ল চাইডৰ পাৰ্টটো গোটেইখিনি মেইন ফেব্ৰিকটো মই কাটি লওঁ এইটো আছিলে মোৰ 35 চাইজৰ ব্লাউজটো আপোনালোকে কেনেকুৱা পাইছে জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব আৰু যদিহে কিবা বুজি নাপায় মই কমেণ্ট বক্সত সুধিলেই হ'ল মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিম নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখুৱাই আছোঁ এই ব্লাউজটো কেনেকৈ চিলাব লাগে গতিকে আজিলৈ আহিছোঁ পুনৰ লগ পাম নতুন নতুন ভিডিঅ'লৈ ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত বহুত ধন্যবাদ